আছামিজ ব্লগৰ প্ৰেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো নিশ্চয় আপোনালোক সকলো ভালে আছে হয় আজিৰ ভিডিঅ'ত আমনি লোৱাৰ টাইটেল দেখি নিশ্চয় গম পাইছে অংগনবাদী কৰ্মী সহায়িকা মাননী বৃদ্ধি এই অংগনবাদী কৰ্মী সহায়িকাসকলে মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে দীৰ্ঘদিনৰ পৰা তেওঁলোকে আন্দোলন কৰি আহিছে দাবী জনাইছে যে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব লাগে কিন্তু সেই যি মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকৰ আজি হ'ব কালি হ'ব অহা মাহত হ'ব অহা বছৰত হ'ব তেনেদৰে তেওঁলোকে দীৰ্ঘদিন সমস্যাৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে যিহেতু এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলে এক ফেব্ৰুৱাৰীৰ পৰা সেইখিনি আন্দোলন হাতত লৈছে তেওঁলোকে বৰ্তমান সময়ত যিহেতু বাজেট অধিৱেশন চলি আছে যাতে বাজেট অধিৱেশনতে এটা ভাল খবৰ ওলায় যাতে সেই অংগনবাদী কৰ্মীৰ সহায়কাৰত মাননী বৃদ্ধি হয় যিহেতু সেই তেওঁলোকৰ যিসমূহ দাবী আছিলে সেই দাবীসমূহৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ দাবীটো হৈছে মাননী বৃদ্ধি তেওঁলোকে কৈছে যে হয় আমি যিসমূহ দাবী উখাপন কৰিছিলোঁ ধৰি লওক যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকক এককালীন সাহায্য দিয়া বা আমাৰ কেন্দ্ৰসমূহ আন্তঃগাঁথনিসমূহ বিজ্ঞাত অনুভৱ উন্নত কৰা বা বাকী যি আমাৰ দাবী আছিলে সেইখিনি চৰকাৰে কৰিছে সেইখিনি আমি আদৰণীয় বা সেইখিনি আমি প্ৰশংসনীয় বুলি পদক্ষেপ কৰিছোঁ কিন্তু এই যি আমাৰ বিশেষকৈ আমি যি সমস্যাত ভুগি আছো আমাৰ যি বৰ্তমান মজুৰি বা মাননী সেইখিনি বিষয়ে বহুত বেছি ক'বলৈ নাযাওঁ তো সেই মাননী মজুৰি যাতে মাননী বৃদ্ধি অতি সোনকালে হয় সেই বিষয়ত আমি অৱগত কৰি আছিলো দুহেজাৰ তেইছৰ শেষৰ ফালে যিহেতু আমি প্ৰপজেল পঠিয়াইছিলোঁ পপজেলৰ অৰ্ডাৰ কপি ওলাব বুলি তেনেদৰে সেইখিনি কোৱাও হৈছিল কিন্তু তেনেদৰে সেইখিনি তেনেদৰে সেইখিনি নতুন বছৰো আহিলে সময়ত কোনো জানুৱাৰীত এটা ভাল ফলাফল নাপালেও চ' সেইবাবে এই যি বাজেট অধিৱেশন এতিয়া বৰ্তমান সময়ত চলি আছে আৰু এই যে বাজেট অধিৱেশনতে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত যাতে মাননী বৃদ্ধিৰ ক্ষেত্ৰত ওলায় বা তেওঁলোকৰ মাননী বৃদ্ধি হয় সেই বিষয়ে তেওঁলোকে সেইখিনি আন্দোলনৰ জৰিয়তে জনাইছে আৰু যাতে আগন্তুক দিনত মাননি বৃদ্ধি হয় সেইটোৱে বিচাৰিছো যিহেতু তেওঁলোকে এইটো কৈছে আমি যিখিনি কাম কৰি আছো বৰ্তমান তাৰ উপৰিও যদি আমাক দুটা কাম জাপি দিয়ে আমি সেইখিনি তাত ক'বলগীয়া নাই আৰু যিসকল যেতিয়া মহিলাসকলৰ বাবে এতিয়া ধৰি লওক আপোনালোকৰ চল্লিশ লাখ গোটৰ মহিলাক দহ হাজাৰকৈ টকা দিয়া অঁচনি দিয়া চৰকাৰী এতিয়া নতুনকৈ মুখ্যমন্ত্ৰী আৱাস যোজনা নতুনকৈ ওলাইছে চৰকাৰী ঘৰ পাব বহুতো পৰিয়ালে তো সেইখিনি আদৰণীয় পদক্ষেপ আৰু সেইখিনি প্ৰশংসনীয় আমি সকলোৱে আদৰণি জনাইছো কিন্তু আমাৰ যে মাননি বৃদ্ধি হ'ব লাগে তো তেনে ক্ষেত্ৰত এইখিনি যদি এটা ভাল পদক্ষেপ নহয় বা ভাল এটা ফলাফল মোলায় তেনেহ'লে আগন্তুক দিনত আমি আন্দোলন কৰি যাবলৈ সেইখিনি বাধ্যত পৰিম ত' সেইবাবে তেওঁলোকে কেনেদৰে কি হ'ল আৰু যোৱাকালি আপোনালোকে গম পায় বাজেট অধিফেশ্যনত কেনেকুৱা ধৰণৰ কিসমূহ হৈছে উত্থাপন কৰিছে বা কেনেকুৱা ধৰণৰ কেনেকুৱা কি হ'ল ক'ত কোন ৰাজ্যত কেনেকুৱা ধৰণৰ কি পৰ্যায়ত যেতিয়া আপোনালোকৰ মাননী বৃদ্ধি বা মাননি পাই আহিছে সেইখিনি উত্থাপন হ'ল কোন কোন ৰাজ্যত তো তেওঁলোকৰ যিয়ে মাননি বৃদ্ধি নহওক দহ হাজাৰ হওক পোন্ধৰ হাজাৰ হওক যেনেকুৱাই নহওক যাতে অতি সোনকালে মাননি বৃদ্ধি হয় সেইখিনি কথা তেওঁলোকে বিচাৰিছে মাননি বৃদ্ধি হোৱাৰ ক্ষেত্ৰত বা তেওঁলোকে কেনেকুৱাখিনি কোনখিনি কথা ক'লে আপোনালোকে শুনি লওক কিন্তু ঊনৈছ অক্টোবৰত যি প্ৰস্তাৱ পঠালে এই প্ৰস্তাৱটো চৰকাৰীভাৱে ঘোষণা নকৰাত আমি আচৰ্য আচৰিত হৈছোঁ আমি চিন্তিত হৈছোঁ কি কৰা যায় এই কথাটো তিক্ততা লৈ আজি আমি বাধ্য হৈ পুনৰ আজি এক তাৰিখৰ পৰা আন্দোলন কৰিবলৈ আৰম্ভ কৰা হৈছে আমি আজি গৈছো সঞ্চালক মহোদয়ক এটাই আমাৰ দাবী যে ঊনৈছ অক্টোবৰত সঞ্চালক মহোদয়ে দিয়া প্ৰস্তাৱটো ঘোষণা লাগে কার্যকরী লাগে এইটুই আমার এটাই দাবি আছিল আজি আমি কইছো নিশ্চয় খুব সুন্দর ভাবে আমি তার শৃঙ্খলা ভাবে সঞ্চালক মহোদয়ের আমি দিছ দাবি করছো নিশ্চয় বাজেট যাতে আমার এই প্রস্তাবটু উত্থাপন করে বাজেট উত্থাপন করি আলোচনা সমালোচনার মাধ্যমেৰে মাননী বিধির প্রস্তাবটু গৃহত করি গৃহীত করি আমার অঙ্গনবাদী কর্মী সহায়িকা এই প্রস্তাবটু মানি মাননী বিধির প্রস্তাবটু অতি সোনকালে ঘোষণা কৰি দিয়ার কারণে আমি অনুরোধ জানাইছো কারণ আমি এই প্রস্তাব যি দিছো আমি কার্যসূচীর প্রস্তাব যেহেতু দিছ আমি এই প্রস্তাবটা আমি সতেরো জানুয়ারিতে আমি জানাইছো সঞ্চালক মহোদয় একত্রিশ জানুয়ারির ভিতর আমাক এই সরকারিভাবে ঘোষণা করো অন্যথা আমি কিন্তু এক ফেব্রুয়ারির পর আমি আন্দোলনের পথন কিন্তু আজি মুখ্যমন্ত্রী মহোদয়ক আমি যোৱা বারো জানুয়ারিত আমি তখন সাক্ষাৎ করার কারণে এটা আবেদন দিছিল কিন্তু আজি কিমান দিন অতিক্রম হল কিন্তু মুখ্যমন্ত্রী মহোদয় আমাক এবার দেখা নিদিলে আমার কথা তখন সন্মুখ আমি নড়িলো তার কারণে আমি দুঃখিত তেহতক আমি বারে বারে কুয়ার বিষয় আমাক লগ নি দিলে কติกে তেখেতে নিশ্চয় চিন্তা করি এই সমগ্র অহমর তিন নম্বর মর্যাদা কাম করি থকা শ্রম করা এই শ্রমন মর্যাদা তেখেতে যেতে দিয়ে কারণ আমি আশা করিছো আমি আخابাদি আমার আন্দোলন কিন্তু সলি থাকিব 12 তারিখ অতি সোনকালে যাতে অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হয় সেইটোৱে বিচাৰিছো যাতে আন্দোলন নহওঁক আন্দোলনৰ নোহোৱাৰ আগতে যেন তেওঁলোকৰ মাননি বৃদ্ধি হয় অৰ্থাৎ তেওঁলোকৰ যিসমূহ দাবী আছে সকলোখিনি পূৰণ হয় সেইটোৱে কাৰণ তেওঁলোকে বহুত কষ্টৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে তেওঁলোকে তো সেইবাবে অতি সোনকালে তেওঁলোকৰ মাননি বৃদ্ধি হওক সেইটোৱে বিচাৰিছো বাজেট অধিবেশনত এটা ভাল তেওঁলোকৰ বাবে পদক্ষেপ লওক সেইটোৱে বিচাৰিছো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ যদি নতুনকৈ আহিছে